আশাৰে জুৰিব চাকী মুকুটিৰে বেৰি দি দাৱৰে নথব থাকি এখিৰা পাত কৰম ৰাখিবে জ্ঞানৰে মণি পোহ বিচাৰি নমস্কাৰ। পোহৰ বিচাৰি অনুষ্ঠানৰ অন্তিম খণ্ডলৈ সকলোকে আদৰণি জনাইছোঁ। মোৰ নাম সুস্নাতা। মই মুনীন কাকতি। যিকোনো অঞ্চলত জনসাধাৰণে যেতিয়া কোনো আঁচনি বা কোনো প্ৰকল্প বা কোনো অভিযানৰ লগত জড়িত হৈ পৰে, তেতিয়া তেওঁলোকে তেওঁলোকৰ ব্যক্তিগত জীৱন, সাংসাৰিক জীৱন বা সামাজিক জীৱনৰো কিছু পৰিমাণে সাল সলনি কৰিবলগীয়া হয়। সাক্ষৰতা অভিযানৰ লগত জড়িত প্ৰতিগৰাকী ব্যক্তিয়ে কিছু পৰিমাণে হ'লেও নিজৰ স্বাৰ্থ ত্যাগ কৰি আহে। ইয়াৰ উদাহৰণ অসমৰ বিভিন্ন জিলাত দেখা যায়। তেওঁলোকৰ এই ত্যাগে অসমৰ সাক্ষৰতা অভিযান সফল কৰাত সহায় কৰিব। সাক্ষৰতাৰ প্ৰচেষ্টা আচলতে একো একোজন ব্যক্তিৰ ইচ্ছাৰ প্ৰতীক। মনৰ অস্থিৰতা দূৰ কৰি বিবেকৰ দৃষ্টিৰে চোৱাৰ এক অভিপ্ৰায়। বকো অঞ্চলৰ মিশ্ৰিত জনগোষ্ঠীৰ মহিলাসকলে দিনত সময় নাপায়, ৰাতি পঢ়িবলৈ লৈছে। তেওঁলোকক চাওকচোন আপোনালোকে, আপোনালোকৰো মনটো ভৰি পৰিব। হাতত পোহৰৰ উৎস আৰু কিতাপ বহি লৈ দিনটোৰ কামৰ শেষত কামৰূপ জিলাৰ বকো অঞ্চলৰ পাখাৰাপাৰা পাঠদান কেন্দ্ৰত যেতিয়া বিভিন্ন জনগোষ্ঠীৰ মহিলাসকল লগ হয় আৰু জিলা সাক্ষৰতা সমিতিয়ে যোগান ধৰা সাক্ষৰতা অভিযানৰ 3খন পাঠ্যপুথি পঢ়িবলৈ লয়, তেতিয়া সেই মহিলাসকলৰ অন্তৰ্নিহিত উদ্দেশ্য আৰু উৎসাহৰ বিষয়ে স্বাভাৱিকতে জানিবলৈ মন যায়। সমাজৰ দুৰ্বল শ্ৰেণীক প্ৰতিনিধিত্ব কৰা
এই মহিলাসকলৰ উদ্দেশ্য আচলতে পঢ়া শুনা কৰি প্ৰচেষ্টা গোট গঠনৰ জৰিয়তে আৰ্থিকভাৱে স্বাৱলম্বী হোৱা অথবা পৰিয়ালৰ আমদানিত অৰিহণা যোগোৱা। এবছৰমানৰ আগৰ পৰাই কৰি থকা হৈছে, কিন্তু এইটো গ্ৰুপ কৰাত আজি তিনিমাহমান হ'ল আৰু। এই গ্ৰুপটোত কিমান গৰাকী মহিলা? 21 গৰাকী আছে। হয়, আটাইখিনি এতিয়া দেখিব। প্ৰথম পাঠ ইতিমধ্যে আমাৰ শেষ হৈ গৈছে, এতিয়া আমি দ্বিতীয় পাঠ আৰম্ভ কৰিছোঁ। এতিয়া সেইটোৱে শিকাই আছোঁ, দ্বিতীয় পাঠ দুই নম্বৰটো। হয় হয়। আপোনালোকে যে এই ৰাতি মানে পাঠ দান কৰিছে, আপুনি তেওঁলোকে শিকিছে, হয় দিনত কিয় নকৰে, ৰাতি যে কৰিছে? এই দিনত চবে ধৰকচোন ঘৰৰ কাম কাজ থাকে, কিছুমান বাহিৰতো যায়, ধৰ ঘৰুৱা কিছুমান বেমেজালি আছে, সেইকাৰণে সন্ধিয়া ধৰ গৰু ছাগলবিলাক বান্ধি গোটেইবিলাকে আজৰি হৈ অলপ সময়ৰ কাৰণে চাকি বন্তি দি পেলাই ওলাই আহি অলপ সময় আৰু শিকে। ঘৰুৱা অসুবিধা এতিয়ালৈকে হোৱা নাই দিয়কচোন। কিছুমান ধৰ শিকাৰ কাৰণে অলপ চলপ অসুবিধা থাকিলেও আৰু সেইবিলাক সমাধান কৰি পেলাই আহিব পাৰিব লাগিব। এতিয়ালৈকে বাধা দিয়া নাই, নাই দিয়া। আপুনি যে এই কামটো স্বেচ্ছাসেৱীভাৱে কৰি আছে, হয়, এইটোৰ ফলত আপোনাৰ কি লাভ হৈছে বুলি ভাবিছে? মোৰ তেনেকুৱা ধৰকচোন, মই শিকাইছোঁ, মোৰ এইটোৱে লাভ। তেওঁলোকে ধৰ স্বাক্ষৰ হ'ল, ধৰক নিজৰ চহী তহী কৰিব পৰা হ'ল, আৰু ধৰ বেংকে চেংকে টকা পইচাৰ লেনদেন ধৰ এতিয়া নিজে কৰিব পৰা হ'ল, সেইটোৰ ফল সেইটোৱে মোৰ লাভ বুলি ভাবোঁ আৰু মই। কিমান সময়ৰ কাৰণে পঢ়ায়? ধৰক কেতিয়াবা এক ঘণ্টা, কেতিয়াবা ধৰ অলপ 5-10 মিনিট ইফাল ইফাল হয় আৰু। হয় হয়। চাকিলে মাৰো ধৰক ঘৰৰ পৰা কেতিয়া দূৰৰবিলাকে লৈ আহে, কোনোবা এটা হাতলেমে লৈ আহিল ধৰক, সেইটোৱে হ'ল, বা কেতিয়াবা আমাৰ ঘৰৰ পৰাও দিওঁ, তেনেকুৱা কৰি আৰু চলে মিলা মিলি পেলাই। আৰু কেৰাচিন তেলৰতো দাম জানেই, অলপ দামো বেছি আমাৰ ইয়াতে, এনেই গোটেইখিনি উঠাই মিলাই পেলাই হেৰি কৰোঁ আৰু আমি। অসুবিধা এতিয়ালৈকে একো পোৱা নাই, ধৰক চিলেট পেঞ্চিলখিনি দৰকাৰ, সেইবিলাকতো আমাক দিয়ে আছে ব্লকৰ পৰা, গতিকে সেইফালৰ পৰা এনেই অসুবিধা একো হোৱা নাই। ইয়াৰ পিছততো আৰু মানে আৰু এখন পুথি পঢ়িব লাগিব আপোনাৰ? হয় হয়, সাক্ষৰতা অভিযান তিনিখন পুথি, তিনি হয়, আৰু এখন পুথি পঢ়িব লগা আছে। হয় আছে। সেইখন পঢ়িবৰ কাৰণে ইচ্ছা কৰিছে নাই মহিলাখিনি? তেওঁলোকৰতো খুব আগ্ৰহ, পাৰিলে আৰু ধৰ আগলৈকে যাব, সেইখন পঢ়িও যদি আৰু কিবা কৰিব লাগে সেইটোও কৰিব, তেওঁলোকৰ আগ্ৰহ আছে। এই ক্ষেত্ৰত ধৰক চৰকাৰে কেনেধৰণৰ আপোনালোকক সহায় কৰাটো বিচাৰে, কিবা কৰা বিচাৰে নেকি আপুনি? চৰকাৰে ধৰকচোন পাৰিলেতো কৰাটো বিচাৰোৱেই, ধৰক এতিয়া আমাৰ ধৰ নিজাববীয়াকৈ ধৰ তেনেকুৱা আমি এতিয়া ঘৰে ঘৰেহে ধৰকচোন হেৰি কৰি আছোঁ, শিক্ষাদানবিলাক কৰি আছোঁ নিজাববীয়াকৈ, এতিয়া ধৰ খৰচৰ এটা হয় তেতিয়াহ'লে হয়তো আমি তাত বহি পেলাই সাময়িকভাৱে গোটেইখিনি কথা আলোচনা কৰিব পৰা যায়, সেইটোৱে ঘৰটোৰে প্ৰব্লেম। নিজাববীয়াকৈ ধৰকচোন এতিয়া আমাৰ প্ৰচেষ্টা গোটৰ জৰিয়তে আমি এতিয়া বেংকৰ একাউণ্ট খোলা হৈছে, এতিয়া তাৰ জৰিয়তে যদি আমাক কিবা চৰকাৰৰ ফালৰ পৰা ট্ৰেইনিং দিয়ে তেতিয়াহ'লে সেইখিনি লোৱাৰ কাৰণে আমি সাজু। দিয়া হৈছে, হয় ধৰ তেওঁলোকে গৰু পুহিছে, গৰু মানে ছাগলী, গৰু গাহৰি যাই যি মানে আমাৰ ইয়াতে বহুত কেইধৰণৰ মানুহ আছে, বেংগলী আছে ধৰকচোন, ৰাভা আছে, কছাৰীও আছে, গতিকে সকলোৱেতো গাহৰি চাহৰি নুপুহে, ৰাভাখিনিয়ে ধৰকচোন গাহৰি লৈছে, কিছুমানে ছাগলী লৈছে, কিছুমানে হাঁহ কুকুৰা লৈছে, লৈ পেলাই আমি চলাই আছোঁ আৰু। যিয়ে আপোনাৰ পৰা লোনটো লৈ লৈছে, সদস্যবিলাকে লৈ লৈছে, সেই সদস্যখিনিয়ে ধৰক ঋণখিনি বা সুদখিনি সময়মতে দিছেনে? নাই দিয়া, সময়মতে দিয়া নাই। সেইখিনি মহিলাখিনিয়ে, মহিলাখিনিয়ে দি আছে, এতিয়া আমি ধাৰটো মৰা নাই ধৰকচোন, এতিয়া চলাই আছো, তাৰ জৰিয়তে চলাই চলাই আমি দি আছো যিখিনি পাৰোঁ সেইখিনি, গোটেই মৰা হোৱা নাই ঋণ, গোটেই পৰিশোধ কৰা হোৱা নাই, এতিয়া ধৰক তাৰ পৰা যিখিনি উৎপাদন হয় সেই বস্তু আমি অলপ অলপ কৰি ধৰক এতিয়ালৈকে অলপ গোটেইখিনিতো আৰু বিক্ৰী কৰি দিব নোৱাৰি, অলপ চলপ দি পেলাই আজি যিটো কিস্তি হয় সেইটো দি বয়স থাকোঁতে যিসকল ল'ৰা ছোৱালী সাক্ষৰতা অভিযানৰ লগত জড়িত হৈছে তেওঁলোক আগলৈ গৈ আনুষ্ঠানিক শিক্ষাত ভৰ্তি হ'ব পাৰে।
তেনে এটি ঘটনা আমি শোণিতপুৰ জিলাৰ পৰা আপোনালোকলৈ আনিছো। অসমৰ চাহবাগানবোৰত বিৰাজমান সমাজ ব্যৱস্থাত যি সমস্যাই অধিক চিন্তাত পেলাই আহিছে সেইটো হ'ল চাহ জনগোষ্ঠীৰ লোকৰ মাজত চলি থকা নিৰক্ষৰতা বা আনুষ্ঠানিক শিক্ষাৰ প্ৰতি অনীহা। তাৰ মাজতে শিক্ষাৰ প্ৰসাৰতাৰ কাৰণে লোৱা ন ন ব্যৱস্থাই কিছু পৰিমাণে হ'লেও দুই এজনক সজাগ কৰি তুলিছে। তেনে এজন ল'ৰা হ'ল শোণিতপুৰ জিলাৰ বৰপুখুৰী চাহবাগানৰ সঞ্জু মহৰা। তেওঁ সাক্ষৰতা অভিযানৰ তিনিখন কিতাপ পঢ়া শেষ হোৱাৰ পিছত আনুষ্ঠানিক শিক্ষা লোৱাৰ উদ্দেশ্যে বৰপুখুৰীৰ ডনবস্কো স্কুলত ষষ্ঠ শ্ৰেণীত নাম ভৰ্তি কৰিছে। বিদ্যালয়খনত সঞ্জুয়ে নিজকে সকলোৰে লগতে মিলাই লৈছে আৰু শিক্ষকসকলেও তেওঁক যত্ন সহকাৰে আৰু মৰমৰ চকুৰে চাইছে যদিও সঞ্জুৰ ঘৰুৱা পৰিৱেশ তেওঁৰ অনুকূলে যোৱা নাই। সঞ্জুক শিক্ষাৰ জগতলৈ অনা স্বেচ্ছাসেৱী প্ৰথম গুৰুজনে তেওঁৰ খবৰ ল'বলৈ আৰু তেওঁক উদগনি জনাবলৈ এৰা নাই। ঘৰত দেউতাকৰ একাংগী বেমাৰে সঞ্জু মহৰাক বিমূৰত পেলাইছে। বৰ্তমান ঘৰখনত সঞ্জুৰ বায়েকেই একমাত্ৰ বেতনভোগী সদস্য। তেওঁ বাগানত অন্যান্য বহুতৰ লগতে পাত তোলে। তুমি সৰুতে স্কুললৈ কিয় নগলা? দেউতা নাম লগাই নিদিলে। দেউতা নাম লগাই নিদিলে। আচ্ছা, এতিয়া যে তুমি সাক্ষৰতাত পঢ়িছিলা, কেইখন কিতাপ পঢ়িছিলা? তিনিখন। কোনে পঢ়াইছিল তোমাক? ধীৰজ মাষ্টৰ। এতিয়া তুমি স্কুললৈ যোৱা? যোৱা। কোন ক্লাছত এডমিশ্যন লৈছা তুমি? ছিক্স। শিক্ষাত এডমিশ্যন লৈছা? আচ্ছা, তোমাৰ স্কুলখনৰ নাম কি? ডনবস্কো এম স্কুল। ডনবস্কো এম স্কুল। তোমাৰ দেউতাৰতো অসুখ হৈ আছে এতিয়া। এতিয়া ঘৰখন চলাই নিবৰ কাৰণে তোমাক চাহ বাগিচাৰ তৰফৰ পৰা চাকৰি দিবতো খোজা নাই এতিয়া পঢ়ি থকাৰ কাৰণে। এই ক্ষেত্ৰত তুমি কিবা ভাবিছা নেকি? খুজিছে, মই কাম কৰিব বিচৰা নাই। তুমি পঢ়িব খুজিছা আৰু? হয়। তে তুমি পঢ়ি থাকিবা। তুমি কোন শ্ৰেণীত এডমিশ্যন লৈছিলা? কোন ক্লাছত? ফাইভত। ফাইভত লৈছা? এতিয়া কোন ক্লাছ পাইছা? ছিক্সত। আৰু পিছলৈ পঢ়ি থাকিবানে তুমি? পঢ়ি থাকিম, পঢ়ি ভাল মানুহ হ'ব বিচাৰিছোঁ, সেইকাৰণে পঢ়িব মন লাগিছে। বাগান কৰ্তৃপক্ষই সঞ্জুৰ পঢ়াৰ সুবিধাৰ কাৰণে তেওঁলোকৰ ঘৰত বিনামূলীয়া বিজুলী সৰবৰাহৰ ব্যৱস্থা কৰি দিছে। সঞ্জুৰ শিক্ষাৰ প্ৰতি থকা অদম্য হেঁপাহৰ আগত বৰ্তমানলৈ সকলো সমস্যাই তুচ্ছ যেন দেখাইছে। ইয়াকে কুক কেন্দ্ৰ বোলে। কুকবিলাক খালি চকুৰে নেদেখি অনুবীক্ষণৰে চালেহে দেখি কুকৰ বিষয়ে তোমালোকে পাছত বহলাই শিকিব লাগিব। যিকোনো ভাল কামত আৰু বিশেষকৈ বৌদ্ধিক উৎকৰ্ষ সাধনৰ ক্ষেত্ৰত অগ্ৰসৰ হ'বলৈ বিভিন্ন অসুবিধাৰ সন্মুখীন হ'ব লগা হয়। এই ক্ষেত্ৰত মহিলাসকল বেছিকৈ দমোজাত পৰা দেখা যায়। তেনে এটি অভিজ্ঞতা শোণিতপুৰ জিলাৰ বিশ্বনাথ চাৰিআলিৰ পৰা আপোনালোকলৈ আগবঢ়াইছোঁ। শোণিতপুৰ জিলাৰ নীলপুৰ চাহ বাগিচাত এটি সৰু পৰিয়ালতো সাক্ষৰতা অভিযানৰ ধ্বনি অনুৰণিত হৈছে। গিৰিয়েক অমাৱস্যা বাছোৱাৰ আৰু ঘৈণীয়েক সীতা বাছোৱাৰ দুয়ো বাগিচাৰ কৰ্মী। আজৰি সময়ত আৰু কাম নথকা দিনত পৰিয়ালৰ ভৰণ পোষণৰ কাৰণে অমাৱস্যাই ৰিক্সা চলায়। অমাৱস্যাৰ মতে তিৰোতাসকল ঘৰৰ কামৰ কাৰণেহে, বাহিৰত তেওঁলোকৰ কোনো কাম নাই। তোমাৰ নামটো কি? অমাৱস্যা। ইয়াত যে পঢ়াৰ ব্যৱস্থা কৰিছিল আৰু তোমাৰ পৰিবাৰে যে পঢ়িব লৈছিল,
তুমি কি বাধা দিছিলা নেকি? অঁ বাধা দিছিল। কি কাৰণ বাধা দিছো মানে ছোৱালী মানুহ পঢ়ি পেলাই কি কাম কৰিবি তই? পঢ়িলে কি লোকচান আছিল নেকি? অঁ কি কাৰণ? কি কাৰণে তই আৰু বাহিৰত কি কাম কৰিবি কি কি কাম নকৰ, তই ঘৰত থাকিলে ভাল আছে, বাগানৰ কাম আছে। বাগানত কাম কৰে নেকি? অঁ কি কাম? পাত তোলে। তুমি নিজে কি কাম কৰা? মই বাহিৰতো কাম কৰোঁ, যেতিয়া পাত ওলায় তেতিয়া ভিতৰত কাম বাগানত। তোমাৰ অসুবিধা ক'ত হ'ল, কি কাৰণে বাধা দিছিলা? দিনততো কামটো কৰে, কামেৰিটো কামৰ সময়ত পঢ়িব নাযায়। নাযায় তেতিয়ালে তোমাৰ অসুবিধা ক'ত হ'ল? ঘৰখনটো ঠিকে চলি আছিল, দিগদাৰি কোনখিনিত লাগিল? দিগদাৰটো হৈছিলে মোৰ এই হেৰিয়ৰ কাৰণে কি, মই আৰু বাহিৰত ওলাই যাওঁ কামত, ঘৰত মানুহ নাই, সেইকাৰণে আৰু তই পঢ়ি পেলাই কি কাম কৰিবি আৰু, সেইকাৰণে মই আৰু তাক দিলোঁ কামোৰ মাৰি। ক'ত কামুৰিলা? আঙুলি। কামোৰাৰ পিছত তোমাৰ বেয়া লগা নাই? বেয়া কি লাগিব আৰু, বেয়াৰ কাৰণে মই আৰু ধৈৰ্য ধৰিলোঁ আৰু। ল'ৰা ছোৱালী কিমান? চাৰিটা। সিহঁতে পঢ়িছে নে নাই? এতিয়া বৰ্তমান দিয়া নাই। ডাঙৰটো জন্ম কেতিয়া হৈছিল? জানুৱাৰী 23, 1990। বহুত অশিক্ষিত সমাজত দেখা দিয়াৰ দৰে অমাৱস্যাৰ ঘৰতো মতা মানুহজনৰ কথামতে চলাটোৱেই কাম্য। মহিলা শিক্ষাৰ কোনো মূল্য নাই। নিজৰ পুত্ৰৰ বেমাৰৰ পিছতো পুতেকক চিকিৎসালয়ত চোৱা চিতা কৰা বা তত্ত্বাৱধান ল'ব লাগে বুলি অনুভৱ নকৰা অমাৱস্যাৰ যদি নিজৰ শিক্ষা দীক্ষা থাকিলহেঁতেন, তেন্তে তেওঁৰ পৰিবাৰ সীতা বাছোৱাৰৰ কষ্ট কিছু হ'লেও লাঘৱ হ'লহেঁতেন। ঘৰৰ পৰা বহুত দূৰত অশেষ কষ্ট স্বীকাৰ কৰি সীতাই নিজৰ পুত্ৰক অকলেই সংগ দিবলগীয়া হৈছে। পঢ়িবলৈ কাৰণে কৈছো ন, মতা মানুহটো কি কৈছে নালাগে যাবলৈ কাৰণে, পঢ়িবলৈ কাৰণে কোন হাতত পঢ়িব, মই কৈ হাতত পঢ়িম মন্দিৰত লগত যাই পেলাওঁ, তো কৈছে নালাগে যাবলৈ কাৰণে তাৰ হাতটো ভিজি পেলাই মুখত ঢুকাই দিছে। সীতা হয়তো আৰু কাহিনীও পঢ়িবলৈ নাযাব, কিন্তু তেওঁৰ দৰে মহিলাক আৰু তেনে মহিলাৰ গিৰিয়েকক পঢ়াশালীলৈ অনাৰ দায়িত্ব সমাজত ৰৈ যাব। অবিৰত শিক্ষা আঁচনিৰ অধীনত পঞ্চায়তৰ প্ৰতিটো ৱাৰ্ডতে একোটাকৈ গণচেতনা কেন্দ্ৰ থাকে, তাৰোপৰি প্ৰতিটো পঞ্চায়ততে একোটাকৈ মুখ্য গণচেতনা কেন্দ্ৰ থাকে। এতিয়া আমি দৰং জিলাৰ এটি মুখ্য গণচেতনা কেন্দ্ৰ চাওঁ আহকচোন। দৰং জিলাৰ চিপাঝাৰ উন্নয়নখণ্ডৰ অধীনত হাজৰিকাপাৰা পঞ্চায়তৰ মুখ্য গণচেতনা কেন্দ্ৰটি আজি সমগ্ৰ হাজৰিকাপাৰা অঞ্চলৰ কাৰণে এক সন্মানৰ প্ৰতীকস্বৰূপ। সেইকাৰণে এই কেন্দ্ৰত আয়োজিত সকলো কাৰ্যক্ৰমত অংশগ্ৰহণ কৰি জনসাধাৰণে গৌৰৱ অনুভৱ কৰে। এই কেন্দ্ৰটিতে উদ্যোগী ব্যক্তিৰ দ্বাৰা সাক্ষৰতা অভিযান চলোৱা কথাটো এক উৎসাহজনক দিশ। গাঁওখনৰ সকলো অশিক্ষিত মহিলাকে একত্ৰিত কৰি কেন্দ্ৰটিয়ে নিয়মীয়াভাৱে পাঠদান কৰি আছে। এই যে বস্তুবিলাক যে আপোনালোকে দেখিবলৈ যে পাইছে, এই বস্তু ক'ত থাকে বাৰু? এইবিলাক তাৰমানে আমাৰ ঘৰখন নাথাকে নহয় জানো? তাৰমানে আপোনালোকে চাওক যে এই ছবিখন হ'ল আমাৰ ঘৰৰ ছবি নহয় জানো? গতিকে এতিয়া আমি আজি আপোনালোকৰ লগত প্ৰাচীৰ পত্ৰিকাকে আদি কৰি সভা সমিতিলৈ সকলো সামূহিক কামেই এই মুখ্য গণচেতনা কেন্দ্ৰটিত নিয়মিতভাৱে পৰিচালিত হৈ আহিছে। বৰ্তমান কেন্দ্ৰটিত মহিলাৰ স্বাস্থ্য সম্পৰ্কীয় আলোচনা আৰু ব্যৱস্থাপনাৰ ওপৰত অধিক গুৰুত্ব আৰোপ কৰা হৈছে। বিভিন্ন জনহিতকৰ আৰু উন্নয়নমূলক প্ৰচেষ্টাৰ সুফল গোটেই অঞ্চলটোতে ক্ৰমে বিয়পি পৰাটো পৰিলক্ষিত হ'বলৈ ধৰিছে। মনোযোগ দিব আৰু সেইমতে আপোনালোকে পৰৱৰ্তী কামখিনি কৰিব। মই ইয়াকে কৈ মোৰ কথাখিনি সামৰণি মাৰিছোঁ। গীতটো সকলোৱে ভাল পায়, গীতৰ মাধ্যমেদি আমি স্বাস্থ্যৰ কথা ক'ব বিচাৰিছোঁ। এওঁ এটা গীত গাই দিব, গীতটো আপোনালোকে পাৰিলে লগতে গাই যাবলৈ চেষ্টা কৰিব। অতীতত আছিলে মনুষ্য জনমটি সুখে সন্তোষেৰে ভৰা, ঐচ মৈচ্য ভৰা অসহ্য বিভূতি প্ৰকৃতিয়ে নিজে গঢ়া, জনগণ চিৰকৰা মন
আজি হল প্রতিযোগী করে মাথু উদ্ভাবতি। এতিয়া আমি নিয়মীয়া চিঠি পত্ৰ শিতান্তি আৰম্ভ কৰিবলৈ লৈছোঁ। ইয়াৰ চিঠিখিনি আমি সংগ্ৰহ কৰিছোঁ গুৱাহাটীত থকা ৰাজ্যিক সম্পদ কেন্দ্ৰৰ পৰা। চিঠি বহুতেই আহিছে, তথাপিও আমি দুখন চিঠি লৈছোঁ এতিয়া। প্ৰথমখন ক'ৰ পৰা আহিছে? প্ৰথমখন আহিছে ধেমাজি জিলাৰ পৰা, লিখিছে জীৱন পায়েং আৰু বিনীতা গগৈ। প্ৰশ্নটো হৈছে সাক্ষৰতা অভিযানটো চলোৱাৰ বাবে অৰ্থ সাহাৰ্য ক'ৰ পৰা লাভ কৰে বাৰু? অৰ্থ সাহাৰ্যৰ কথা আচলতে বহুতেই সোধে যে এই আঁচনিটো চলাবৰ কাৰণে বা গোটেই কাম কাজবোৰ চলোৱাৰ কাৰণে অৰ্থৰ প্ৰয়োজন হয়, আৰু এই অৰ্থ সাহাৰ্য লাভ কৰে আচলতে একোটা আঁচনিৰ জৰিয়তে বা আঁচনি যেতিয়া তেওঁলোকে দাখিল কৰে, প্ৰকল্প যেতিয়া দাখিল কৰে, স্থানীয় সমিতিৰ দ্বাৰা এই প্ৰকল্প প্ৰস্তুত কৰা হয়। স্বেচ্ছাসেৱী সংগঠন হ'ব পাৰে, যেনে জ্ঞান বিজ্ঞান সমিতি আছে বা আমাৰ যিবোৰ সাক্ষৰতা সমিতি আছে, সেই সাক্ষৰতা সমিতিবোৰে একোটা প্ৰকল্প বা আঁচনি এটা তেওঁলোকে নিজাববীয়াকৈ বনাই লয় বা প্ৰস্তুত কৰে, আৰু জনসংখ্যাৰ ওপৰত জিলাখনত থকা বা অঞ্চলটোত কিমান জনসংখ্যা আছে সেই জনসংখ্যাৰ ওপৰত নিৰ্ভৰ কৰিহে মানে প্ৰকল্পটো অনুমোদন জনোৱা হয় বা নিৰক্ষৰতাৰ ওপৰতো এইটো সাধাৰণতে নিৰ্ভৰ কৰা যায়। যিবোৰ সাক্ষৰতা সমিতি আছে বা স্বেচ্ছাসেৱী সংগঠন আছে সেইবোৰে সেই জিলাখনৰ যিজন মুৰব্বী অৰ্থাৎ ডি চি উপায়ুক্তৰ জৰিয়তে পঠিয়াব লাগে। আৰু এই প্ৰকল্পটো সাধাৰণতে আমি দেখা পাওঁ যে প্ৰকল্পটো যেতিয়া প্ৰস্তুত কৰে তেতিয়া ৰাজ্যিক সম্পদ কেন্দ্ৰ বা অসম শিক্ষা বিজ্ঞান আৰু কলাৰ সম্পদ কেন্দ্ৰ এই ক্ষেত্ৰত সহযোগ কৰে, তেওঁলোকৰ জৰিয়তে এই প্ৰকল্পবোৰ পঠিয়াব লাগে। স্বেচ্ছাসেৱী সংগঠনবোৰে আচলতে যে যিবোৰ স্বেচ্ছাসেৱী সংগঠন আছে এই সাক্ষৰতা সমিতিবোৰ স্বেচ্ছাসেৱী সংগঠনেই, আৰু তেওঁলোকে যেতিয়া সাক্ষৰতা বিষয়ক যদি আঁচনি ল'ব খোজে তেতিয়াহ'লে ডি চিয়ে এই কথাটো আচলতে জানেই, তেওঁলোকৰ যি নিয়ম কানুন আছে বা তেওঁলোকৰ যি আইনগত হেৰি আছে শিক্ষা আছে তাত এই বিষয়টো সন্নিৱিষ্ট কৰা আছে, আৰু গোটেইখিনি কথা ডি চিয়ে তাৰমানে ডি চিৰ জৰিয়তেই হয়, ডি চিয়ে তাৰমানে গোটেই কামখিনি পৰিচালনা কৰে। এই গোটেই কাৰ্যসূচীটো যিটো সাক্ষৰতা অভিযান, সেই সাক্ষৰতা অভিযানটো মানৱ কল্যাণ মন্ত্ৰণালয়ে পৰিচালনা কৰে। তাৰ উপৰিও আমি আৰু এটা কথা আমি ৰাজ্যৰ কেতাৰ্থে ক'ব পাৰোঁ যে সাক্ষৰতা অভিযানেই হওক বা যিকোনো পৰিৱেশ সম্পৰ্কীয় আঁচনিয়েই হওক এইটো পৰিচালনা কৰাৰ দায়িত্ব মানে সমূহ জনসাধাৰণৰ। আৰু এই আঁচনিটোৰ কাৰণে আচলতে এটা সময়সীমা ধৰি দিয়া হয় প্ৰকল্পটোতে, সেইখিনি সময়ৰ ভিতৰত যদি নকৰে তেতিয়াহ'লে তাৰ ৰাষ্ট্ৰীয় সাক্ষৰতা মিছনৰ পৰা ধনটো মোকলাই নিদিয়ে, সেইটো এটা সকলোৱে জানিবলগীয়া কথা। দ্বিতীয় চিঠিখন লৈছোঁ, এইখন লিখিছে ধুবুৰীৰ পৰা কানন পাল। তেখেতে লিখিছে যে সাক্ষৰতা অভিযানত স্বাস্থ্য আৰু পৰিৱেশ সম্পৰ্কীয় কিবা আঁচনি আছে নেকি বাৰু? এতিয়া স্বাস্থ্য সম্পৰ্কীয় আঁচনি এখন আছে আৰ চি এইচৰ যিখন প্ৰজনন আৰু শিশু স্বাস্থ্য, সেইখন প্ৰতিটো জিলা সমিতি জিলা সাক্ষৰতা সমিতিয়ে প্ৰকল্প দাখিল কৰে, তাৰ ভিত্তিতে অনুমোদন পায়। পৰিৱেশ সম্পৰ্কীয় ঠিক তেনেকৈ আমি বিভিন্ন কাৰ্যসূচী লোৱা দেখা পাওঁ, সাক্ষৰতা সমিতিয়ে হওক বা স্বেচ্ছাসেৱী সংগঠনবোৰে বিভিন্ন সময়ত গছৰ পুলি ৰোৱা বা পাহাৰৰ মাটি কটা বন্ধ কৰা এনেধৰণৰ পৰিৱেশ সম্পৰ্কীয় বিভিন্ন ধৰণৰ কাৰ্যসূচী আমি লোৱা দেখা পাওঁ বা ৰাইজক সজাগ কৰাৰ কাৰণে এনেধৰণৰ কাৰ্যসূচী আচলতে সাক্ষৰতা অভিযানৰ লগত জড়িত হৈও সাক্ষৰতা অভিযানৰ আচলতে যিটো প্ৰথম অৱস্থাত থাকে পৰিৱেশ বনোৱাটো, সেইখিনি সময়তে আচলতে পৰিৱেশ দিৱসৰ কাৰ্যসূচীটো সফলভাৱে ৰূপায়ণ কৰে মানুহে, যেনেকৈ 5 জুনৰটো তেতিয়াও সেইটো সেইবিলাকো পৰিৱেশ সম্পৰ্কীয় আৰু পৰিৱেশ সম্পৰ্কীয় গীতো এই আঁচনিৰ মানুহে সাঙুৰি লয়। আপোনালোকৰ বিশেষকৈ নৱসাক্ষৰসকলৰ যদি সাক্ষৰতা বিষয়ক কিবা প্ৰশ্ন থাকে গুৱাহাটীত থকা ৰাজ্যিক সম্পদ কেন্দ্ৰলৈ লিখিব পাৰে, তাৰ পৰা বিতংভাৱে উত্তৰ দিয়াৰ ব্যৱস্থা ৰাজ্যিক সম্পদ কেন্দ্ৰৰ পৰা কৰা হ'ব। আজিলৈ সময়ো হৈ আহিল, চিঠি পত্ৰ উত্তৰৰ শিতান্তিৰ লগতে পোহৰ বিচাৰি অনুষ্ঠানৰো সামৰণি মাৰিলোঁ। নমস্কাৰ। প্ৰাণে প্ৰাণে
আশাৰে জ্বলিব চাকি মুকুটিৰে বেৰি দি যাৱৰে নথব থাকি এখিৰা